নিশ্চিতভাৱে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ হ্ৰাস পোৱাৰ লগে লগে আচলতে মাজুলীৰ ঐতিহাসিক যি কমলাবাৰী পাৰঘাট, এই কমলাবাৰী পাৰঘাটৰ যিসমূহ ডাঙৰ জাহাজ আছিলে, চৰকাৰী জাহাজ, সেইসমূহ বন্ধ কৰি দিয়া হৈছিলে। আৰু বৰ্তমান সময়ত আচলতে জলপৃষ্ঠ ইমানেই হ্ৰাস পাইছে যে যিসমূহ গুটীয়া নাও সেইসমূহ বৰ্তমান লাগি ধৰা পৰিলক্ষিত হৈছে। আৰু বৰ্তমান সময়ত মই কমলাবাৰী পাৰঘাটৰ দৃশ্য দেখুৱাইছোঁ, যিহেতু কমলাবাৰী পাৰঘাটৰ সমীপত দুখনকৈ আচলতে গুটীয়া নাও এনেদৰে লাগি ধৰা পৰিলক্ষিত হৈছে, যাত্ৰীবাহী দুখন নাও। আৰু প্ৰথমখন কমলাবাৰী পাৰঘাটৰ একদম প্ৰায় সমীপতে আছে, আৰু ইখন নাও যিখন কিছু দূৰত আছে, সেই দুইখন নাৱে আচলতে বালিচৰ বৰ্তমান আবদ্ধ হৈ আছে। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী আছে, মই জানিবলৈ চেষ্টা কৰিম আচলতে বৰ্তমান সময়ত যি পৰিস্থিতি হৈছে, ঘাটটোৰ যি পৰিৱেশ আহি পৰিছে, এক অচলা অৱস্থাৰ সৃষ্টি হৈছে আচলতে। হয়, আজি 10:30 বজাত যিখন আমাৰ নিমাতী ছাইডৰ পৰা SB জলটোৱে নামৰ নাওখন আহিছিলে, কিন্তু আমাৰ কমলাবাৰী পাৰঘাটৰ সমীপতে বালিচৰত আবদ্ধ হৈ আছে। আৰু আমি যৎপৰোনাস্তি চেষ্টা কৰি আছোঁ, তাৰ পৰা যিখিনি আমাৰ যাত্ৰী আছিলে যাত্ৰীখিনি আমি SDRF নাৱেৰে এইপাৰলৈ আমি আনিলোঁ। আৰু জলপৃষ্ঠ, ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ ইমানেই হ্ৰাস পাইছে নহয়, আজিৰ বাদে কালিলৈ বেলেগ এটা লাইন, কালিৰ বাদে পৰহিলৈ এটা বেলেগ লাইন, এনেকুৱা অৱস্থা হৈছে। আৰু ৰাতিপুৱা যোৱা লাইনটোত পাছবেলাত মানে নাও নচলা হৈ গৈছে, এনেকুৱা অৱস্থাত আমি পৰিছোঁ। আচলতে ইমানেই জলপৃষ্ঠ হ্ৰাস পাইছে যে বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰত খোজকাঢ়ি ফুৰা আমি দেখিবলৈ পাইছোঁ। যিসমূহ যাত্ৰীবাহী ফেৰীৰ যিসমূহ কৰ্মচাৰী তেওঁলোকে খোজকাঢ়ি আচলতে নাওখন লাগি ধৰাৰ পৰা আঁতৰাবলৈ চেষ্টা কৰি আছে। হয়, আমাৰ কমলাবাৰী পাৰঘাটলৈ যিটো দুটা চেনেল আছিলে এনেকুৱাই মানে বাম হৈ গৈছে, আপোনাৰ নাওখন লগাৰ লগে লগে এফুট ডেৰফুট মানে পানীত নাও লাগিবলগীয়া হৈছে। আৰু নাৱৰীয়াসকলে পানীত নামি পেলাই মানে খোজকাঢ়ি পেলাই নাও ফেলাফেলি কৰিবলগীয়া হৈছে। যোৱা নৱেম্বৰ মাহতে এই অৱস্থা আহিছিলে, কিন্তু বৰ্তমান সময়লৈকে দেখা পোৱা গৈছে যে যি নদী খনন বা নদী পথৰ যি খনন কাৰ্য কৰিবলগীয়া আছিলে বা কমলাবাৰী পাৰঘাটটো স্থানান্তৰৰ কথা যি পৰিৱেশ কৰিবলগীয়া আছিলে, কিন্তু সেই কাম বৰ্তমানলৈকে কৰা হ'ল, বৰ্তমানলৈকে আমি সেই কাম হোৱা নাই। যিহেতু আমি কালিৰ দিনটোত কমলাবাৰী পাৰঘাটে স্থানান্তৰৰ কাৰণে আমি চুমৈমাৰী ছাইডত এটা মানে চেনেল চাইছিলোঁগৈ, কিন্তু নদীৰ ফালৰ পৰা চেনেলটো আছে, তাত নাওখন লাগে, কিন্তু আমাৰ মাজুলীৰ ফালৰ পৰা আপোনাৰ কোনো ব্যৱস্থা নাই, ৰাস্তা নাই, এনেকুৱা পৰিস্থিতি হৈছে। এতিয়া দুখন নাও লাগি ধৰি এতিয়া বৰ্তমান আমাৰ এখন SB জলদৰি চাৰে 10:00 অহা নাওখন, নিমাতীৰ পৰা অহা নাওখন লাগি ধৰি আছে, আৰু এখন টুৰিষ্টৰ নাও আহিছিলে, সেইখন দ্বিতীয়টো চেনেলত লাগি ধৰি আছে। টুৰিষ্টৰ নাও নিশ্চিতভাৱে আচলতে পৰ্যটকসকল আহিছিল, আৰু পৰ্যটকৰ যিখন ফেৰী, সেই ফেৰীখন বৰ্তমানো আবদ্ধ হৈ আছে। আমি দেখুৱাইছোঁ কমলাবাৰী পৰিৱেশ বিভিন্ন সময়ত, আৰু বৰ্তমান সময়ত পৰ্যটকসকল এই স্থানলৈ আহে, মাজুলীলৈ আহে ফুৰিবলৈ। আৰু বৰ্তমান সময়তো যি পৰ্যটকসকল আহিছে, পৰ্যটকসকল বৰ্তমান আহি কমলাবাৰী পাৰঘাটত উপস্থিত হৈছে। বৰ্তমান সময়ত আচলতে এনেদৰে নদীৰ মাজত বৰ্তমান ফেৰী লাগি ধৰি আছে, আৰু এই স্থানত আহি দুখনকৈ নাও বৰ্তমান সময়ত আবদ্ধ হৈ আছে। গতিকে এই সময়ত চৰকাৰ প্ৰশাসন তথা আভ্যন্তৰীণ জল পৰিবহণ বিভাগে পাৰঘাটটোৰ লৈ কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব, যদিও বৰ্তমান সময়ত আচলতে এক অচলা অৱস্থাৰ সৃষ্টি হৈছে কমলাবাৰী পাৰঘাটত। যি পুৰণি ঘাট, এই পুৰণি ঘাটটো বন্ধ হৈ যোৱাৰ উপক্ৰম হৈছে, কাৰণ যিকোনো নাৱেই যিসমূহ জাহাজ আছিলে, গফ ভেচেল আছিলে, সেইসমূহ বন্ধ হৈ গৈছে। আৰু তাৰ পাছত যিসমূহ গুটীয়া নাও বৰ্তমান চলাচল কৰি আছিলে, সেইসমূহ বৰ্তমান বালিচৰত আবদ্ধ হৈ পৰা পৰিলক্ষিত হৈছে।